মানক ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য মাউতলৈ বিশেষ সন্মান দণ্ডেশ্বৰ বৰুলৈ আগবঢ়োৱা হৈছে ভাৰত চৰকাৰৰ গজ গৌৰৱ সন্মান মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য মাউত দণ্ডেশ্বৰ বৰুলৈ আগবঢ়োৱা হ'ল ভাৰত চৰকাৰৰ গজ গৌৰৱ সন্মান পোহনীয়া হাতীৰ পৰিচৰ্যা প্ৰতিপালন পৰিচালনাৰ লগতে হাতী সংৰক্ষণৰ লগত জড়িত হৈ বিশেষভাৱে পাৰদৰ্শিতা দেখুওৱা ব্যক্তিক ভাৰত চৰকাৰে আগবঢ়াই আহিছে এই গজ গৌৰৱ বঁটা বুধবাৰে ভাৰত চৰকাৰৰ পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ৰ হস্তি পৰিযোজনা বিভাগে এই সন্মানৰ বাবে দণ্ডেশ্বৰ বৰুক নিৰ্বাচিত কৰা বুলি পাঞ্জাবাৰীৰ প্ৰধান মুখ্য বন সংৰক্ষৰ কাৰ্যালয়ৰ যোগেদি পত্ৰ প্ৰেৰণ কৰে এই পত্ৰখন লাভ কৰাৰ পিছতেই উৎফুল্লিত হৈ পৰিছে দণ্ডেশ্বৰ বড়ো আনন্দিত হৈ পৰিছে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষ আৰু স্থানীয় লোকসকলো মোৰ নাম দণ্ডেশ্বৰ বড়ো মই মানাহৰে হাতীৰ মাহত হেড মাহত হিচাপে ইয়াতে কৰ্মকৰ্তা কৰি আছোঁ এইটো বিষয়ে মই যোৱাকালিৰ পৰা অলপ মানে গম পাইছোঁ গজ গৌৰৱ বুলি যোৱাকালিৰ পৰা মানে শুনা পাইছোঁ অলপ ভাল লাগিছে মনটো অলপ উৎসৱ মানে ভালেই লাগিছে মানে আমাৰ তেনেকুৱা আমাৰ মাহত গাছৰ ভিতৰত কোনেও পোৱা নাই আজিলৈকে দণ্ডেশ্বৰ বড়োৰ পিতৃ চোৰাং বড়ো এই ৰাষ্ট্ৰীয় উদ্যানখনত মুখ্য মাতৃৰূপে কাৰ্যনিৰ্বাহ কৰি আছিল কিন্তু চাকৰিকালতেই বনৰীয়া মহৰ আক্ৰমণত মৃত্যু ঘটিছিল তেওঁৰ পিতৃৰ চাকৰি সূত্ৰে সৰুৰে পৰাই হাতীৰ লগত জড়িত হৈ পৰা দণ্ডেশ্বৰ বড়োৱে 1988 চনত এই ৰাষ্ট্ৰীয় উদ্যানখনত এগৰাকী কৰ্মী হিচাপে যোগদান কৰিছিল বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে যোৱা 30 বছৰৰ অধিক কাল এই উদ্যানখনৰ হাতীৰ পৰিচৰ্যাৰ দিশত জড়িত হৈ আহিছে দণ্ডেশ্বৰ বড়ো এই বঁটা লাভ তেওঁৰ কৰ্মৰ স্বীকৃতি বুলি অনুভৱ কৰিছে তেওঁ লালন পালন আমি সৰুৰে পৰা মানে মাক আছে মাকে কৰে মাকৰ গাখীৰ খায় আৰু কিছুমান যিবিলাক মাকৰ গাখীৰ খাব নাপায় এইবিলাক আমি লালন পালন কৰোঁ ভালকৈ মানুহে যত্ন কৰোঁ যত্ন কৰি ডাঙৰ দীঘল কৰোঁ আমাৰ দেউতাও ইয়াতে জড়িত আছিলে হাতীৰ লগতে জড়িত আছিল তেওঁ বৰপেটা ৰোডৰ পৰা ধনজিত দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট